লাস্ট মুহূর্তত কৈছিল তুমি মোৰ চকুৰ ফেলে চোৱা, মোৰ ল'ৰাজনক মাতি দিয়া, দাদাক মাতি দিয়াচোন, দাদাক মাতি দিয়াচোন, ৰিকুৱেষ্ট কৰি আছিল আৰু লাষ্ট মুহূৰ্তত। পুৰণা বিল্ডিঙত গৈছিলোঁ ব্লাড আনিবৰ কাৰণে, ব্লাড নোপোৱাৰ কাৰণে ধৰক লাষ্ট শেষ হৈ গ'ল আৰু এই নিশা 12:10। এই সময়ত নহয় ৰাতিপুৱা 9টাৰ পৰা ব্লাড লাগে, ব্লাড লাগে। এই 1 নম্বৰ বিল্ডিঙৰ পৰা 2 নম্বৰ বিল্ডিঙলৈ 3 বজাত পঠাইছে, ব্লাড নোহোৱাৰ কাৰণে পেচেঞ্জত ঢুকাই গ'ল। এনেকুৱা হ'লে এনেকুৱা মানুহ আৰু লাইফত পোৱা নাযাব। কোনটো ব্লাডৰ গ্ৰুপ লাগিছিল কৈছিলে নে কিবা? এক গ্ৰুপ ভৰ্তি কৰা আছিলে, তেখেতৰ ব্লাড সুপাৰ স্পেচিয়েলিটি হস্পিটেলত নাছিলে নেকি? নাছিলে, নাছিলে। আমাক ধৰ 2 জন ল'ৰা পঠাইছিলোঁ, 4 জন ল'ৰা পঠাই দিছিলোঁ, তেওঁলোকৰ নহয় বুলি ক'লে দিব অহাৰ পিছত। আকৌ নেক্সট কি কৰিলে, 4 জন ল'ৰা পঠাই দিলোঁ, তাৰপিছত আকৌ নেক্সট বেলেগৰ পৰা ৰিটাৰ্ণ কৰিব দিছিলে, কিন্তু ৰিটাৰ্ণটো নহ'ল, মানুহজন ঢুকাই থাকিল। যোগাৰ লাষ্ট পৰ্যায়ত হ'ল, ৰাতি ন বজাত হ'ল, কিন্তু কাম নিদিলে। মানুহজন চেঁচা পৰি গৈ আছে, ব্লাডটো দিছে কিন্তু চেঁচা পৰি গৈছে। সেই ব্লাডটো ইয়াৰ পৰাই দিছে, কিন্তু লাজ আৰু নাই আৰু। ৰাতিপুৱা যদি ব্লাডটো পালে হয় তেতিয়াহ'লে মৃত্যু নহ'ল হয়, ধুনীয়াকৈ বাচি থাকিলে হয়, তেখেতৰ নিচিনা মানুহ এজন আমি সদায় পালোঁ হয়। মানে ব্লাডৰ অভাৱৰ অভাৱে তেখেতৰ মৃত্যু? হয় হয়, ব্লাডৰ অভাৱৰ কাৰণে তেখেতৰ মৃত্যু হৈছে লাষ্ট মুহূৰ্তত। কৈছিল তুমি মোৰ চকুৰ ফেলে চোৱা, মোৰ ল'ৰাজনক মাতি দিয়া, দাদাক মাতি দিয়াচোন, দাদাক মাতি দিয়াচোন, ৰিকুৱেষ্ট কৰি আছিল আৰু লাষ্ট মুহূৰ্তত। পুৰণা বিল্ডিঙত গৈছিলোঁ ব্লাড আনিবৰ কাৰণে, ব্লাড নোপোৱাৰ কাৰণে ধৰক লাষ্ট শেষ হৈ গ'ল আৰু এই নিশা 12:10। এই সময়ত নহয় ৰাতিপুৱা 9টাৰ পৰা ব্লাড লাগে, ব্লাড লাগে। এই 1 নম্বৰ বিল্ডিঙৰ পৰা 2 নম্বৰ বিল্ডিঙলৈ 3 বজাত পঠাইছে, ব্লাড নোহোৱাৰ কাৰণে পেচেঞ্জত ঢুকাই গ'ল। এনেকুৱা হ'লে এনেকুৱা মানুহ আৰু লাইফত পোৱা নাযাব। কোনটো ব্লাডৰ গ্ৰুপ লাগিছিল কৈছিলে নে কিবা? এক গ্ৰুপৰ ব্লাড পোৱা নাছিলে, পোৱা নাছিলে। তাৰ ডক্টৰে কৈ আছিল বোলে ধৰ এই ব্লাডটো লাগে ইমাৰ্জেঞ্চিকে দিয়া। তেওঁলোকে কিন্তু ৰেছপণ্ড কৰা নাই কোনো কথা। ইয়াৰে কৰ্মচাৰী GMC ভঙাগৰ এই পুৰণা বিল্ডিঙত ৰেছপণ্ড কৰা নাছিল কথাটো। মানে ছাৰ যিহেতুকে সুপাৰ স্পেচিয়েলিটি হস্পিটেলত তেখেতক ভৰ্তি কৰা আছিলে, তেখেতৰ ব্লাড সুপাৰ স্পেচিয়েলিটি হস্পিটেলত নাছিলে নেকি? নাছিলে, নাছিলে। ক'লৈকে যাব দিছিলে? আমাক ধৰ 2 জন ল'ৰা পঠাইছিলোঁ, 4 জন ল'ৰা পঠাই দিছিলোঁ, তেওঁলোকৰ নহয় বুলি ক'লে দিব অহাৰ পিছত। আকৌ নেক্সট কি কৰিলে, 4 জন ল'ৰা পঠাই দিলোঁ, তাৰপিছত আকৌ নেক্সট বেলেগৰ পৰা ৰিটাৰ্ণ কৰিব দিছিলে, কিন্তু ৰিটাৰ্ণটো নহ'ল, মানুহজন ঢুকাই থাকিল। যোগাৰ লাষ্ট পৰ্যায়ত হ'ল, ৰাতি ন বজাত হ'ল, কিন্তু কাম নিদিলে। মানুহজন চেঁচা পৰি গৈ আছে, ব্লাডটো দিছে কিন্তু চেঁচা পৰি গৈছে। সেই ব্লাডটো ইয়াৰ পৰাই দিছে, কিন্তু লাজ আৰু নাই আৰু। ৰাতিপুৱা যদি ব্লাডটো পালে হয় তেতিয়াহ'লে মৃত্যু নহ'ল হয়, ধুনীয়াকৈ বাচি থাকিলে হয়, তেখেতৰ নিচিনা মানুহ এজন আমি সদায় পালোঁ হয়। মানে ব্লাডৰ অভাৱৰ অভাৱে তেখেতৰ মৃত্যু? হয় হয়, ব্লাডৰ অভাৱৰ কাৰণে তেখেতৰ মৃত্যু হৈছে।